Namaskar, apunak swagatam apuni sai ase live hour moi jayanta madhav goswami ar ma papori pratham tu khobor gulaghat jila dengir bhayabahorup dharan korese gulaghat jila april pra bortomanolike kiku hoho 44 jon luk akranto hoise ar bortoman 6 jon koi luk chikitsadhin hoye ase yare 3 jon gulaghat aru karbi angnong jilar himanto borti ejon dimapuror horupotharor ejon aru gulaghat nagoror ejon akranto hua elekat fogging aru athwa okhodhi koronor korise jodiu byabostha korise jodiu rog nirmul kora সক্ষম হোৱা নাই স্বাস্থ্য বিভাগ ডেংগিৰ প্ৰাদুৰ্ভাৱ ঘটিছে গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তত ইতিয়ালৈকে 44 জন লোক আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে এটা চিকিৎসাধীন হৈ আছে 6 জন কইলো আক্ৰান্ত অঞ্চলত সতৰ্কতা জাৰি কৰিছে স্বাস্থ্য বিভাগে ইফালে ফগিংৰ ব্যৱস্থা কৰা হৈছে আঠুৱা ঔষধিকৰণৰ ব্যৱস্থা কৰা হৈছে কিন্তু দেখিবলৈ পোৱা গৈছে যে এই ৰোগ নিৰাময় হোৱাৰ ফলনি বৃদ্ধিহে পোৱা দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে কৈছোৱে যে ডেংগি প্ৰাদুৰ্ভাৱ বিশেষকৈ কাৰ্বি আংলং গোলাঘাট আৰু সীমান্ত যিসমূহ অঞ্চল আছিল তাত বিশেষভাৱে দেখিবলৈ পোৱা গৈছিলে কিন্তু এতিয়া সময় অনুযায়ী বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে লাষ্ট ওৱান মান্থৰ পৰা আমি দেখিছোঁ আমাৰ হস্পিটেলৰ স্পৰেডিকেলি মানে ডেংগু পেচেণ্ট আহি আছে মানে এণ্ডেমিক হোৱা নাই আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত কিন্তু মাজে মাজে দুই এটা আহি আছে বৰ্তমান আজিৰ তাৰিখত আমাৰ 6 জন এডমিট হৈ আছে 4 জন তাৰে মেল আৰু 3 গৰাকী ফিমেল আমাৰ কাৰ্বি আংলঙৰ যিটো দাঁতি কাষৰীয়া অঞ্চল সেই অঞ্চলৰ পৰা পাইছিলোঁ মানে কেছবিলাক আজি কিছুদিনৰ আগতে আমি আমাৰ হিন্দু স্কুলৰ ফালৰ পৰাও পাইছোঁ দুই এটা কেছ গতিকে পাৰ্টিকুলাৰলি এখন জেগাৰ পৰাই আহিছে বুলি ক'ব নোৱাৰি মানে বিশেষকৈ কাৰ্বি আংলঙৰ দাঁতি কাষৰীয়া অঞ্চলবিলাক যিবিলাক ডিফু চিফুৰ ওচৰত আছে আৰু যিবিলাক মানুহে নগালেণ্ড বা ডিফু এইবিলাক ভিজিট কৰি আহিছে তেওঁলোকৰে আমি হোৱা বেছিকৈ দেখি মানে পৰিলক্ষিত হৈছে কিছুমান গোলাঘাটৰো হৈছে কিছুমানে গোলাঘাটৰ পৰা হেৰিলে গৈ মানে ফুৰিবলৈ ডিফুলৈ গৈছে দুই এটা পেচেণ্টে তেনেকুৱা আনিছে অনাৰ পাছত তেওঁলোকৰ গাতটো যিবা বীজাণুটো থাকেই আৰু ডেংগু ৰোগটো এনেকুৱা যে এটা মহে কামুৰিয়ে সেই বিষাক্ত মহটোৱে কামুৰি বেলেগ এটা কামুৰি দিলে হৈ যায় গতিকে তেনেকৈও বেমাৰটো আহিছে আসলে প্রকৃততে ডেঙ্গির প্রাদুর্ভাব বা ডেঙ্গি ইজনের পিছন ইজনের পর সিজনের গালে বিয়পার ক্ষেত্রে বড় বিশেষ এটা স্পষ্টভাবে জয়ন্ত কবা না যায় কিন্তু যে নহক এই মুহূর্তে যদি আমি কও তাহলে বিগত সময়সত আমি কার্বি আংলং দেখবলে পাইছিল বিশেষকৈ ডিফু যথেষ্ট সংখ্যক ডেঙ্গি রোগী পোৱা গৈছিল বা প্রাদুর্ভাব ঘটিছিল যথেষ্ট গতিকে সীমান্তর সেই অঞ্চল দাঁতি কাষরিয়া অঞ্চলের প্রায় গোলাঘাটত বিয়পিছে বলে কোয়া হয়েছে যে নহক ইউনুস আছে আমার সঙ্গে গতিকে ইউনুসে আমাক এই সন্দর্ভত আরো অধিক জানাব পারবে ইউনুস আপনার পৰা জানি হয় পাবলৈ ক'ব লাগিব যিহেতু বিগত এটা মাহত গোলাঘাটত ডেংগুৰ আক্ৰান্ত সংখ্যা 44 গৰাকীলৈ বৃদ্ধি পাইছে এটা কথা ক'ব লাগিব যিসমূহ ৰোগী আছে তেওঁলোক প্ৰায় বাহিৰৰ পৰা অহা যেনে নাগালেণ্ডৰ পৰা হওক বা উৰিষ্যা চেন্নাই বাংলাৰৰ পৰা অহা লোকসকল আক্ৰান্ত হৈছে আৰু বৰ্তমানো গোলাঘাটতে গোলাঘাট টাউনত 6 গৰাকীকে পুৰুষ মহিলাকে ধৰি 6 গৰাকী লোক ইতিমধ্যে হস্পিটেলত আছে এটা কথা ক'ব লাগিব যিহেতু স্বাস্থ্য বিভাগে ইয়াক ডেংগু ৰোধক ক্ষেত্ৰত বিভিন্ন ধৰণৰ পদক্ষেপ লৈছে যে ফগিং কৰা হৈছে গাঁৱে গাঁৱে হওক বা নগৰ অঞ্চলত গৈ ফগিং কৰা হৈছে আৰু যিসকল লোক আছে লোকসকলক আঁঠুৱা বা আঁঠুৱা তৰি হ'বলৈ কাৰণে স্বাস্থ্য বিভাগে সতৰ্কতা আহ্বান জনাইছে পাপৰি ধন্যবাদ জনাইছো ইউনুস পুনৰ কৈছো যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু যিধৰণে ডেংগু বৃদ্ধি পাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগেও নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিছে ডেংগির প্রাদুর্ভাবর আমি গোলাঘাটের খবর জানালো আর সমান্তরালকৈ যোরহাট নগরের অঞ্চলতো এতিয়া ডেংগি রোগে ভয়াবহ রূপ ধারণ করেছে এই বর্ষত বর্তমানলৈ 70 জন লোক ডেংগিত আক্রান্ত হয়েছে জিলাখনত ইয়াৰে সেপ্টেম্বর মাহতে 31 জন লোক ডেংগিত আক্রান্ত হয়েছে যোরহাটের হোলমরা বাকসং তিতাবর আদি অঞ্চলকে ধরে নগরখনের মারুয়ারিপত্তি ঠাকুরবাড়ি ফাঁসিয়ালি দেওয়াল রোড রজা মৈদাম বাঁহবাড়ী আদি ঘন জনবসতিপূর্ণ অঞ্চলত এতিয়া বৃদ্ধি পাইছে চিন্তনীয় রূপত ডেঙ্গির প্রাদুর্ভাব স্বাস্থ্য বিভাগের দলে নগরের ঘরে ঘরে গৈ এই রোগের সংক্রমণ প্রতিরোধ করার বাবে ব্যবস্থা গ্রহণ করেছে কিন্তু যাতে পানি জমা হয়ে না থাকে এই ক্ষেত্রে রাইজক সজাগ হবলৈ আহ্বান জানাইছে প্রশাসনের তরফের পর সকল সজাগতামূলক ব্যবস্থা গ্রহণ করা হয়েছে রাইজক বুজনি দিয়া হয়েছে যাতে কতো ঘরের আশে পাশে পানি জমা করে থা নহয় কারণ এডিস মহর বংশবৃদ্ধি হয় পানির পর আর এডিস মহে ডেঙ্গু রোগের প্রাদুর্ভাব বৃদ্ধি করেছে যার বাবে এতিয়া অতি ভয়ানক রূপত বৃদ্ধি পাইছে ডেঙ্গির প্রাদুর্ভাব আমি গোলাঘাটের খবর জানালো যোরহাটতো এই পর্যন্ত 70 জন লোক আক্রান্ত হয়েছে আর বিগত চলিত সেপ্টেম্বর মাহতে 31 জন লোক ডেঙ্গিত আক্রান্ত হওয়ার খবর আহিছে রাইজে এই মুহূর্তত যথেষ্ট আতঙ্কত ভুগিছে ডেঙ্গির প্রাদুর্ভাবক কেন্দ্র করে
ফগিংৰ ব্যৱস্থা কৰা হৈছে ঠায়ে ঠায়ে সমান্তৰালকৈ ঔষধিযুক্ত আঠুৱা ব্যৱহাৰৰ ওপৰত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰিছে প্ৰশাসনৰ লোকে কিন্তু তথাপিও ডেংগি ৰোধ হোৱা নাই ৰাজ্যৰ চুকে কোণে যোৱা বছৰ আমাৰ গোটেই যোৰহাট ডিষ্ট্ৰিক্টে 9টা আছিলে তেওঁলোকক আমাৰ বাহিৰৰ পৰা অহা আছিলে আৰু এইবছৰ কিন্তু আমাৰ এতিয়ালৈকে যে যোৱা 14 তাৰিখলৈকে আমাৰ প্ৰায় 17টা হৈছে 17টাৰ ভিতৰত আমাৰ প্ৰথম যেতিয়া আৰম্ভণি হৈছিলে সাধাৰণতে আমাৰ আৰ্বান এৰিয়াবিলাকত আমি ছেমি আৰ্বান মানে সৰুমৰা ব্লকত অলপ আছিলে ধৰক আপোনাৰ তিতাবৰত আছিলে অলপ নেক্সট আমাৰ বাক্সুঙত অলপ আছিলে কাৰণ বাক্সুং তিতাবৰ সৰুমৰা এইকেইটাত বেছিকৈ আছিলে কিন্তু জাষ্ট কেইদিনমানৰ পৰা মানে 10 প্ৰায় প্ৰথম ছেকেণ্ড সপ্তাহৰ পৰা অক্টোবৰ ছেকেণ্ড সপ্তাহমানৰ পৰা আমাৰ আৰ্বানত বিশেষকৈ ইষ্ট ছাইডত মাৰৈপতি ফাঁচিয়ালি এই তেনেকৈ কেন্দ্ৰগুৰিলৈকে চেঙেলিয়াটি এইবিলাক আমাৰ ডেংগু হৈছেগৈ মিডিয়াৰ মাহতে আমি যেতিয়া যে হিচাপ কৰিছোঁ আমাৰ যোৰহাট আৰ্বানত টোটেল আমাৰ 31টা হৈ গৈছেগৈ আৰু এটা ব্ৰেকিং নিউজ 1005 যুৱতী মহিলা কেৰালাত উদ্ধাৰ কৰা হৈছে মানৱ সৰবৰাহকাৰী কবলত পৰিছিল মহিলা কেইগৰাকী কাকি থানা 93/23 নম্বৰত গোচৰ ৰুজু কৰা হৈছে এছ পি সৌৰভ গুপ্তাৰ প্ৰচেষ্টাত উদ্ধাৰ মহিলা কেইগৰাকী ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো 1005 যুৱতী মহিলাক কেৰালাত উদ্ধাৰ কৰা হৈছে মানৱ সৰবৰাহকাৰী জালত পৰিছিল বুলি কোৱা হৈছে তেওঁ কবলত পৰিছিল মহিলা কেইগৰাকী ইতিমধ্যে মহিলা কেইগৰাকীক উদ্ধাৰ কৰা হৈছে আৰু কাকি থানাত 93/23 নম্বৰত গোচৰ ৰুজু কৰা হৈছে এছ পি সৌৰভ গুপ্তাৰ প্ৰচেষ্টাত মহিলা কেইগৰাকীক উদ্ধাৰ কৰা হৈছে ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বিষাক্ত চালানী মাছক লৈ উদ্বিগ্ন হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় ৰাজ্য চৰকাৰক তীব্ৰ ককৰ্থনা মুখ্য ন্যায়াধীশ সন্দীপ মেহতাৰ জনস্বাস্থ্যৰ প্ৰতি চৰকাৰৰ অমনোযোগিতাৰ অভিযোগ উত্থাপন কৰিছে বাৰম্বাৰ নিৰ্দেশৰ পিছতো চৰকাৰে দাখিল কৰা নাই সঠিক প্ৰতিবেদন এমাহৰ ভিতৰত চৰকাৰক বিতং শপতনামা দাখিলৰ নিৰ্দেশ দিছে শপতনামা দাখিলৰ বাবে চৰকাৰে বিচাৰিছিল আৰু অধিক সময় চালানী মাছত ধৰা পৰিছিল বিষাক্ত ফৰ্মেলিন আৰু কেডমিয়ামৰ উপস্থিতি আৰু যাৰ বাবে ৰাজ্যৰ বিভিন্ন সময়ত অভিযান চলোৱা পৰিলক্ষিত হৈছিল বিভিন্ন স্থানৰ পৰা বিভিন্ন বজাৰৰ পৰা মাছৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষা কৰা হৈছিল আৰু সেই পৰীক্ষাসমূহত সেই গৱেষণাসমূহত ওলাই পৰিছিল চালানী মাছত ফৰ্মেলিনৰ উপস্থিতি বিশেষকৈ নগাঁও মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি গুৱাহাটী বিশ্ববিদ্যালয় ৰাজ্যৰ আগশাৰীৰ কেইবাখনো শিক্ষা প্ৰতিষ্ঠানৰ বিশেষজ্ঞসকলে পৰীক্ষা কৰিছিল চালানী মাছৰ নমুনা আৰু তাতেই ধৰা পৰিছিল এই বিস্ফোৰক তথ্য যে চালানী মাছত ফৰ্মেলিন ব্যৱহাৰ কৰা হয় কিন্তু তাৰ পিছতো চৰকাৰে বিষয়টোত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰিছে খোদ গুৱাহাটী উচ্চ ন্যায়ালয়ে এই বিষয়টোত ককৰ্থনা কৰিছে চৰকাৰক কাৰণ চৰকাৰে পুনৰ সময় বিচাৰিছিল অতিৰিক্ত এই বিষয়তে ক্ষুণ্ণ হৈ এমাহৰ ভিতৰত শপতনামা দাখিলৰ বাবে নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে চৰকাৰক উল্লেখযোগ্য যে মন্ত্ৰী পীয়ুষ হাজৰিকায়ো সময়ে সময়ে বজাৰত গৈ অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু এই অভিযান হঠাৎ কিয় থমকি ৰয় সেয়া এটা ডাঙৰ প্ৰশ্ন পাপুৰি আমি দেখিবলৈ পাইছিলোঁ ফৰ্মেলিনযুক্ত মাছৰ বিৰুদ্ধে মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অভিযান চলোৱা হৈছিল কিন্তু কিন্তু তাৰ পিছতো পুনৰ এবাৰ এই যিখিনি আপুনি কথাখিনি কৈছে যে ফৰ্মেলিনযুক্ত মাছ গতিকে সেই ক্ষেত্ৰত আৰু কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তাৰ ওপৰতো এটা প্ৰশ্ন উত্থাপন হয় নিশ্চয় মৌচুমী আছে এইখিনি মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে মৌচুমী এই মুহূৰ্তত গুৱাহাটী উচ্চ ন্যায়ালয়ে যথেষ্ট উদ্বেগ প্ৰকাশ কৰিছে বিষয়টোত চৰকাৰৰ স্থিতিক লৈ কিছু প্ৰশ্ন আহিছে সময়মতে শপতনামা দাখিল কৰিব পৰা নাই অতিৰিক্ত সময় বিচৰা হৈছে আৰু যাৰ বাবে এমাহৰ ভিতৰত শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছে এইবাৰ ন্যায়ালয়ে চৰকাৰক হয় চাওক জয়ন্তৰ পাপৰি অতিকৈ গুৰুত্বপূৰ্ণ কথা যে জনস্বাস্থ্যৰ প্ৰতি অমনোযোগিতা প্ৰদৰ্শন কৰাৰ বাবে চৰকাৰক তীব্ৰ ভাষাৰে ককৰ্থনা কৰিব লগা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে কাৰণ এই কথাখিনি যেতিয়া প্ৰকাশ হৈছিলে প্ৰায় 4 মাহ পূৰ্বে এই কথাখিনি প্ৰকাশ হৈছিলে যেতিয়া অসম চৰকাৰৰ মীন বিভাগ মীন আয়ুক্তালয় ৰহাৰ যি মীন মহাবিদ্যালয় আছে আৰু তাৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগে সমগ্ৰ ৰাজ্যৰ পৰা 86টা নমুনা সংগ্ৰহ কৰিছিলে বহিঃৰাজ্যৰ পৰা অহা অহা মাছত ফৰ্মেলিন আৰু কেডমিয়ামৰ উপস্থিতি ধৰা পেলাবলৈ আৰু সেই 86টা যি নমুনা সংগ্ৰহ কৰিছিল তাৰ ভিতৰত 10টা নমুনাত ফৰ্মেলিনৰ উপস্থিতি ধৰা পৰিছিল আৰু তাত 0.01ৰ পৰা 0.32% ফৰ্মেলিন ব্যৱহাৰ কৰাৰ তথ্য প্ৰমাণ পোৱা গৈছিল আৰু তাৰপিছত যিহেতু যিকেইখন জিলা আছিলে
ধেমাজি হোক, দৰং হোক, বঙাইগাঁও, ধুবুৰী, নগাঁও, সেই ধৰণৰ জিলাসমূহত বিশেষকৈ যি বহিৰাজ্যৰ মাছ বিক্ৰী কৰা হৈছিল তাত সম্পূৰ্ণৰূপে ধৰা পৰিছিল যে সেই মাছত ফৰ্মেলিন ব্যৱহাৰ কৰা হয়। তাৰপিছতে ৰহাৰ যি মীন মহাবিদ্যালয় আছিল, ৰহাৰ মীন মহাবিদ্যালয়ে নগাঁৱৰ বজাৰৰ পৰা 8টা নমুনা সংগ্ৰহ কৰিছিল আৰু সেই 8টা নমুনাতেই ফৰ্মেলিনৰ ব্যৱহাৰ উপস্থিতি ধৰা পৰিছিল। তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতিয়া ৰাজহুৱা স্বাৰ্থ জড়িত সেই আবেদন কৰা হৈছিল, সেই সময়তে গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক এই বিষয়টো খুব গুৰুত্ব সহকাৰে তদন্ত কৰি প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছিল আৰু সেই নিৰ্দেশ এবাৰ নহয় দুবাৰকৈ নিৰ্দেশ দিলে। যিহেতু 31 মে' যোৱা 31 মে'ত এই সকলোখিনি কথা প্ৰকাশ পাইছিলে আৰু তাৰপিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক কঠোৰভাৱে নিৰ্দেশ দিছিল যে অতি শীঘ্ৰে এই বিষয়টো খুব ভালকৈ তদন্ত কৰি যাতে তেওঁলোকে শপতনামা দাখিল কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত। কিন্তু 4 মাহ পাৰ হ'বলৈ হ'ল, যিহেতু 31 মে'ৰ পৰা আজি ছেপ্টেম্বৰ 23 তাৰিখ হ'লহি, ইমান এই 4 মাহযোৰা প্ৰায় 4 মাহযোৰা এই সময়খিনিত অসম চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ বাবে যোৱাকালি মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই তেওঁ খুব কঠোৰভাৱে অসম চৰকাৰক ককৰ্থনা কৰিছে বিষয়টো অমনোযোগ কৰাৰ বাবে আৰু তেওঁ অতি কঠোৰভাৱে এমাহৰ ভিতৰত যাতে চৰকাৰে সমগ্ৰ বিষয়টো তেওঁলোকে তদন্ত কৰি শপতনামা দাখিল কৰে তাৰ বাবে কঠোৰভাৱে নিৰ্দেশ দিছে আৰু চৰকাৰী পক্ষই অৱশ্যে এমাহতকৈ তেওঁলোকে সময় বেছি বিচাৰিছে কিন্তু কোনো কাৰণতে মুখ্য ন্যায়াধীশগৰাকীয়ে তেওঁ মানি লোৱা নাই। তেওঁ এমাহৰ ভিতৰত যাতে খুব জৰুৰীভাৱে বিষয়টো তদন্ত কৰি শপতনামা দাখিল কৰে তাৰ বাবে কঠোৰভাৱে নিৰ্দেশ দিছে। নিশ্চয়, অৰ্থাৎ সকলো ভেকু ভাৱনাত পৰিণত হৈছে। বিগত সময়ছোৱাত সংবাদ মাধ্যমৰ সন্মুখত যিসমূহ চমক সৃষ্টি কৰা হ'ল অভিযানৰ জৰিয়তে, এক কথাত ক'বলৈ গ'লে সেয়া ভেকু ভাৱনাত পৰিণত হৈছে। এখন শপতনামা দাখিলৰ সময়ত পাপৰি ইমান সময়ৰ প্ৰয়োজন এখন চৰকাৰক। মৌচুমী, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লক্ষণীয় হ'ব ন্যায়ালয়ে যি এমাহৰ ভিতৰত শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছে সেয়া কেনেদৰে চৰকাৰখনে পালন কৰে। আৰু এইখিনিতে জয়ন্ত চমু বাণিজ্যিক বিৰতি লৈছো, বিৰতিৰ পাছত উভতি আহিম আৰু বহু খবৰৰ সৈতে। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ ডাঙৰীয়া দিনৰ পৰা পি ভি নৰসিম্হা রাও ইউ পি এৰ অধ্যক্ষা, তেতিয়া সোনিয়া গান্ধী ডাঙৰীয়ানী, শেহতীয়াকৈ মনমোহন সিং ডাঙৰীয়াৰ দিনৰ পৰা এই বিলখন অহাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দি অহা হৈছিলে। ৰাজ্যসভাত বিলখন উত্থাপিত হৈছিলে কিন্তু লোকসভালৈ আহিবলৈ সক্ষম নহ'লে। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰে কেবিনেটত আলোচনা কৰি নতুন সংসদ ভৱনত গৈ এই বিধেয়কখনক তেওঁলোকে আইনলৈ পৰিণত কৰি মহিলাসকলক সঁচা অৰ্থত তেওঁলোকে ন্যায় দিব বুলি এটা গুজব উলিয়াই দিছিলে। কিন্তু আমি ভাবিছিলোঁ যে সঁচা অৰ্থত তেওঁলোকে এটা মহিলাসকলৰ ক্ষেত্ৰত, মহিলা সবলীকৰণৰ ক্ষেত্ৰত 33% ৰিজাৰ্ভেশ্যন বিলখন তেওঁলোকে আইনলৈ পৰিণত কৰিব। কিন্তু আমি এতিয়া গম পালোঁ এই চৰকাৰখন সম্পূৰ্ণ জুমলাবাজী চৰকাৰ। এই চৰকাৰখনে সনাতনী হিন্দু ধৰ্মৰ কথা কয়। এই গণেশ চতুৰ্থীৰ দিনাখনেও তেওঁলোকে সংসদ ভৱনত তেওঁলোকে এনেকুৱা এটা ৰাম ভগৱান দিলে ভাৰতবৰ্ষৰ মহিলাসকলক, ই অত্যন্ত দুৰ্ভাগ্যজনক কথা। আমি আদৰণি জনোৱাৰ পৰিৱৰ্তে এইমাত্ৰ আমি দুখ প্ৰকাশ কৰিছোঁ যে এই জুমলাবাজী চৰকাৰখনে সঁচাকৈ বেটি বচাওঁ বেটি পঢ়াও নাৰী সবলীকৰণৰ ক্ষেত্ৰত তেওঁলোকে হেতালিহে খেলিছে, কোনো নাৰী সবলীকৰণৰ ক্ষেত্ৰত এওঁলোকৰ আন্তৰিকতা আৰু আস্থা নাই। এফালে যেনেদৰে আনন্দ উল্লাস হৰ্ষোল্লাস পৰিলক্ষিত হৈছে আৰু আনফালে এই বিধেয়কক লৈ বা এই আইনক লৈ এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়াৰো সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। কাৰণ এই আইন বা এই বিধেয়ক উত্থাপন কৰাৰ আৰম্ভণিতে প্ৰস্তাৱত কোৱা হৈছে যে এই বিধেয়ক আইনত পৰিণত হ'লেও ইয়াক কাৰ্যকৰী কৰাৰ বাবে প্ৰায় 7 বছৰৰ সময় প্ৰয়োজন হ'ব। এই 7 বছৰ সময় কিহৰ কাৰণে প্ৰয়োজন হ'ব? সন্মুখত আছে 2024 চনৰ নিৰ্বাচন। এই আইনখন কাৰ্যকৰী কৰিবলৈ হ'লে প্ৰথমে 21 চনৰ লোকপিয়ল হ'ব লাগিব। 21 চনৰ লোকপিয়ল এতিয়াও আৰম্ভ কৰিব পৰা হোৱা নাই, কাৰণ কোভিড সৃষ্ট পৰিৱেশ বা কোভিড বিভীষিকাৰ বাবে এই লোকপিয়ল প্ৰক্ৰিয়া স্থগিত ৰাখিছে মোদী চৰকাৰে। সন্মুখত এতিয়া 24 চনৰ লোকসভা নিৰ্বাচন, গতিকে লোকসভা নিৰ্বাচনৰ পিছতহে আৰম্ভ কৰা হ'ব লোকপিয়ল, 21 চনৰ লোকপিয়ল, আৰু তাৰপিছত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ। এই যি লোকপিয়ল প্ৰক্ৰিয়া, এয়া যথেষ্ট এটা দীঘলীয়া প্ৰক্ৰিয়া, প্ৰায় 2-3 বছৰৰ সময় প্ৰয়োজন হ'ব আৰু তাৰপিছতে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব। গতিকে এই দিশসমূহলৈ চাই আগন্তুক 2029 চনৰ লোকসভা নিৰ্বাচনতো যে এই আইন কাৰ্যকৰী হ'ব তাৰ আশা খুবেই ক্ষীণ। গতিকে তাৰ বাবে এয়া মোদী চৰকাৰৰ এটা ৰাজনৈতিক টোপ বুলিও কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহে সমালোচনা কৰা পৰিলক্ষিত হৈছে।
আৰু এই আইন যেতিয়াই কার্যকরী হব তেতিয়া কেনেদরে আসনের সংখ্যা বৃদ্ধি পাব লোকসভা আর রাজ্যসমূহের বিধানসভাত? যদি আমি লোকসভার কথা কও বা সংসদের কথা কও, লোকসভাত মুঠ আসনের সংখ্যা 543 আর এই 543 বর্তমান 82 আছে মহিলা সাংসদ। আর এই আইন যদি কার্যকরী হয় তেতিয়াহলে লোকসভাত মহিলা সাংসদের সংখ্যা বৃদ্ধি পাব 181। ঠিক তেনেদরে অসমত এই অঙ্ক কেনেদরে হব? অসমত মহিলা বিধায়িকার যে সমীকরণ বা সমষ্টির সমীকরণ কেনেদরে হব? যদিহে 33% সংরক্ষণের ব্যবস্থা কার্যকরী করা হয় তেতিয়া হলে অসমৰ ক্ষেত্রত কেনেদরে কার্যকরী হব বা প্রযোজ্য হব অসমৰ লোকসভার ক্ষেত্রত অসমৰ বিধানসভার আসনের ক্ষেত্রত? অসমত আছে 14 লোকসভা আসন আর এই 14 লোকসভা আসনত 5 সমষ্টিয়েই মহিলা প্রার্থীর বাবে সংরক্ষণ থাকিব। ঠিক তেনেদরে 126 বিধানসভা সমষ্টি আছে আর 126 বিধানসভা সমষ্টির ভিতর 42 সমষ্টির বাবে মহিলার বাবে সংরক্ষিত হব। এই বিধেয়কখন যে উত্থাপন করা হব এই বিষয়ে কোনো একটা রাজনৈতিক দলকে আগতীয়াকৈ খবর দিয়া হওয়া নাছিল। আনকি লোকসভাত কি কি বিধেয়ক উত্থাপন করা হব সেই তালিকাটো নাছিল এই নারী শক্তি বন্ধন অধিনিয়মৰ বিধেয়কখনৰ কথা। সমান্তরালকৈ যে সর্বদলীয় বৈঠক অনুষ্ঠিত হয়েছিল এই সর্বদলীয় বৈঠকতো তিল মানু উমান দিয়া হওয়া নাছিল বিরোধী দলসমূহক যে এই বিশেষ বিধেয়কখন সদনত উত্থাপন করা হব লোকসভাত উত্থাপন করা হব। যাক লৈ এটা সারপ্রাইজ দিয়ার বাবে এনে ধরনের একটা পদক্ষেপ গ্রহণ করিলে নাকি মোদী সরকারে, ইয়াকে লৈ প্রশ্ন উত্থাপন করেছে সকলে। বিরোধী দলসমূহে এই ক্ষেত্রে প্রতিক্রিয়াও প্রকাশ করা পরিলক্ষিত হয়েছিল কালির দিনটির। আর প্রিয় দর্শক, এই মুহূর্তে মই আপনাদের জানাম যে যি এই নারী শক্তি বন্ধ বিরতির পাছত দরঙ্গর দলগাঁও ভুয়া এডিসি আটক। দলগাঁওর পদুপুরি গাঁত মাটি বাড়ি মীমাংসা করবলে আহি আটক হল ভুয়া এডিসি রূপী যুবতী। স্কর্পিও বাহন সহ দৈপাম আরক্ষীর হাতত আটক হল লভিতা দাস নামের এগারী যুবতী। দৈপাম আরক্ষী চকীর অন্তর্গত পদুপুরি গাঁর মজিবুর রহমানের ঘরত শুক্রবারে সন্ধ্যা মাটি বাড়ি কেলেঙ্কারি মীমাংসা করবলে আহিছিল যুবতীগী। রাইজর সন্দেহ উপজাত দলগাঁও আর দৈপাম আরক্ষীক খবর দিয়ে পিছত যুবতীগীক আটক করে দৈপাম আরক্ষী চকিলে লয় আনা হয়। ভুক্তভোগী মজিবুর রহমানের মন্তব্য অনুসরি বানেশ আলী নামের লোকজনে মজিবুর রহমানের মাটির কেলেঙ্কারি মীমাংসা করার উদ্দেশ্যে 30,000 টাকা লৈছিল। বানেশ আলিয়ে আটকাধীন যুবতীগী ভুয়া এডিসি সজায় ঘরত পঠিয়ারও অভিযোগ ভুক্তভোগীর। ঘটনা সন্দর্ভত দলগাঁও আর দৈপাম আরক্ষী অভিযান তদন্ত অব্যাহত রাখিছে আর খুব কম সময়ের ভিতরে হয়তো যুবতীগী গ্রেপ্তার হব পারে। এডিসি বাইদ মঙ্গলদারপাড়া ফোন করে কয় তোমাদের ঘরতে আমি গই আছো, হয় তুমি মঙ্গলদে আহা, আমি কোনো না, আমি বয় করি আমি মঙ্গলদে যাম না, আপনি আহক। তো 4টা বাজাত আহিলে, আহি পেলাই আমার ঘরত বহিলে, বহি পেলাই মানে কাগজ পাতি চালে যে ইনামলের লগত আমার তোমার মাটি নিয়ে কাজে, আমি এই কাজেটো একদম শেষ করে দিম, ইহঁতক মাটি দিয়ে দে, তোমাক পয়সা দিম। পয়সা পাতি খোঁজা নাই, কিন্তু বানেজে পয়সা লইছে তিরাস বানেজ এই খারবিটির। হ্যাঁ, বানেজ আমার কাছে 30,000 টাকা নিছে, আজি 7-8 মাস হল। তারপরে হ্যাঁ মিলে মিলে ঘুরে দিব। হ্যাঁ, এই বাইদেউজনে বনাইছে মানে আমার ফোন নম্বরটা দিয়ে দিলে। এই বাইদেউ ফোন করে যে আমি এডিসি স্যার, আমি গেলে তুমি ঘর থাকিবা না? নাই থাকি। এডিসি না ভুয়া এডিসি এইবিলাক আমি নাজানো, কিহতে খাচিলতে সিহঁতে ধরা পড়িছে। সি কই আছে যে আমি এডিসি মঙ্গলদৈর এডিসি, তারপরে থানারপাড়া পুলিশ গেলে, তারপরে যে আপনার গেছে দম হইও নাজানো। না আমি এজাহার দেওয়া নাই, এজাহার দিম। আইসিসি ক্রিকেটর র্যাঙ্কিংর শীর্ষত ভারত। ক্রিকেটর তিনিটা ফর্মেটত শীর্ষস্থান দখল করেছে ভারতে। এদিনিয়া টি টুয়েন্টি আর টেস্ট ক্রিকেটর র্যাঙ্কিংত শীর্ষস্থানত টিম ইন্ডিয়া। শুক্রবারে ভারত অস্ট্রেলিয়া শৃঙ্খলার প্রথম এদিনিয়াত অস্ট্রেলিয়াক পরাস্ত করার পিছতে এদিনিয়া র্যাঙ্কিংর শীর্ষস্থান দখল করবলে সক্ষম হল ভারত। ফলত এদিনিয়া র্যাঙ্কিংত দ্বিতীয় স্থানলৈ নামিল পাকিস্তান। এদিনিয়া র্যাঙ্কিংত তৃতীয় স্থানত আছে অস্ট্রেলিয়া,
তিনিটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰা এছিয়াৰ প্ৰথমটো ক্ৰিকেট দল হ'ল ভাৰত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে 2012 চনত দক্ষিণ আফ্ৰিকাৰ তিনিটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰিছিল। শেহতীয়াকৈ এছিয়া কাপ জয় কৰি আত্মবিশ্বাসী হৈ থকা টীম ইণ্ডিয়াই আগন্তুক ICC বিশ্বকাপলৈও অধিক আত্মবিশ্বাসী হৈ আছে। ইপিনে এছিয়া কাপত দুৰ্দান্ত প্ৰদৰ্শন কৰা মহম্মদ ছিৰাজে এদিনীয়াত বোলাৰৰ ৰেংকিঙত শীৰ্ষস্থানত আছে আৰু বেটাৰৰ দ্বিতীয় স্থানত আছে শুভমান গিল। বিহু বিকৃতকৰণক লৈ কঠোৰ মুখ্যমন্ত্রী এজাহাৰ দাখিল কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিছে মুখ্যমন্ত্রীয়ে। গ্ৰীণলাম ইণ্ডাষ্ট্ৰিজৰ অনুষ্ঠানত বিকৃত ৰূপত বিহু প্ৰদৰ্শিত হল, ৰেডিশন ব্লুত বিকৃত ৰূপত বিহু প্ৰদৰ্শন হল, কলকাতাৰ পৰা ভাড়াত আনিছিল বিহু নাচনী। বিহু বিকৃত কৰা দলটোত অসমৰ কোনো লোক নাছিল, অতি তাৎপৰ্যপূৰ্ণ কথা। অসমত বিহু নৃত্য পৰিৱেশন কৰিবলৈ আহিছে কিন্তু ইয়াত অসমৰ নাচনী নাই, অসমৰ বিহু নাই, এয়া কলকাতাৰ বিহু, য'ত কলকাতাৰ পৰা বিহু নাচনী ভাড়া কৰি আনিছিল। এয়া এক হোটেলত এই গ্ৰীণলাম ইণ্ডাষ্ট্ৰিজৰ অনুষ্ঠানত এই বিকৃত ৰূপত বিহু প্ৰদৰ্শিত কৰা হ'ল। ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ G20 দেখিবলৈ পাইছিলোঁ, একেধৰণে বিকৃত ৰূপত বিহুক দেখিবলৈ পাইছিলোঁ। আৰু এই কথা আচলতে প্ৰত্যেকগৰাকী অসমীয়াৰ সহ্যৰ বাহিৰত। গতিকে যিয়ে নহওক, এবাৰ মুখ্যমন্ত্ৰীগৰাকী কঠোৰ হৈছে, ৰেডিশ্যন ব্লুত এনেধৰণে বিহু নচাক লৈ মুখ্যমন্ত্ৰীগৰাকী কঠোৰ নিৰ্দেশনা, আৰু অতি সোনকালে মুখ্যমন্ত্ৰীগৰাকীয়ে বিচাৰিছে যাতে তদন্ত হওক। আৰু দলটোত অসমৰ কোনো নাচনীয়ে নাছিল, কোনো লোকো নাছিল। অতি তাৎপৰ্যপূৰ্ণ কথা পাপৰি যে সৌ সিদিনা এপ্ৰিল মাহত বহাগৰ বিহুত অসমে বিশ্ব ৰেকৰ্ড গঢ়িছে। 11,000 নাচনী আৰু ঢুলীয়াক লৈ সৰুসজাই ষ্টেডিয়ামৰ পৰা বিশ্ব অভিলেখ গঢ়িছে বিহুৰে। বিশ্ব দৰবাৰত বিহুক প্ৰতিষ্ঠা কৰাৰ চেষ্টা চলোৱা হৈছে আৰু তেনে সময়তে অসম ভূমিতে চূড়ান্ত ৰূপত অপমানিত হ'ল অসমীয়াৰ স্বাভিমান, অসমীয়াৰ বাপতি খাহুন বিহু। আপুনি ইতিমধ্যে উল্লেখ কৰিছে G20 শীৰ্ষ সন্মিলনত বিদেশী ৰাষ্ট্ৰৰ প্ৰতিনিধিক আদৰণি অনুষ্ঠানতো বিহুক বিকৃত ৰূপত উপস্থাপন কৰা হৈছিল। সেই বিতৰ্ক চলি আছে আৰু তাতে আকৌ নিজৰ ভূমিতে খোদ ৰাজধানী গুৱাহাটীতেই পুনৰবাৰ বিকৃত ৰূপত উপস্থাপন কৰা হ'ল, তাকো ভাৰতীয় নাচনী বিহুৱাৰে। বিহু প্ৰদৰ্শন কৰা হ'ল হোটেল ৰেডিশ্যন ব্লুত। আৰু বিহু বিকৃতকৰণক লৈ ৰাজ্য তুলপাৰ। জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে। বিজেপিৰ কামৰূপ মহানগৰ জিলা সমিতিয়ে এজাহাৰ দাখিল কৰিছে বিহুক অপমান কৰা কাৰ্য গৰিহণা জালুকবাৰী নাগৰিক সমিতি। গতিকে বিহুক অপমান কৰাক লৈ গৰিহণা দিছে জালুকবাৰী নাগৰিক সমিতিয়ে। আচলতে সমগ্ৰ ৰাজ্য জুৰিয়ে এই গোটেই ঘটনাটোৱে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। G20ৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাইছিলোঁ, তেতিয়া প্ৰতিক্ৰিয়া দিছিল, বহুতজনে প্ৰতিক্ৰিয়া দিছিল। আৰু সেই সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছিলে যে যিহেতু এটা ভাল কাম হৈ আছে বা G20 ভাৰতত হৈ আছে, গতিকে এই কথাবোৰ লৈ বিতৰ্ক হ'ব নালাগে। কিন্তু এবাৰ যেতিয়া অসমত হ'ল, মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট কঠোৰ হৈছে। আৰু কথা হৈছে যে বিহুক লৈ এক্সপেৰিমেণ্ট কিয়, বাৰম্বাৰ বিহুক লৈ এতিয়ালৈকে তিনিবাৰ হ'ল জড়িত। আমি যদি চাওঁ, তিনিবাৰ বিহুক লৈ এনেধৰণে বহিৰাগত এটা গোষ্ঠী হ'ব পাৰে যি এনেধৰণে বিহুক লৈ এক্সপেৰিমেণ্ট কৰিবলৈ যায়। তাত তেওঁলোকে বিহুৰ নামত কেনেকুৱা ধৰণৰ এটা নৃত্য কৰিছে সেয়া চাওক, যি পুনৰ কৈছোঁ যে কোনেও আচলতে সহজভাৱে ল'ব নোৱাৰে সহ্যৰ বাহিৰত। নাই চাওক, আমি প্ৰায় দেখিবলৈ পাওঁ যে আমাৰ যিবিলাক বহিৰাগত কোম্পানী আছে তেওঁলোকে আমাৰ যিটো জাতীয় গৌৰৱ, অসমৰ গৌৰৱ বিহুক প্ৰায় বিকৃত কৰা দেখিবলৈ পোৱা যায়। গতিকে এনেকুৱা কথা এনেকুৱা হ'ব নালাগে। আৰু আজি কেইদিনমান আগতে ৰেডিশ্যন ব্লুত যিটো হৈছে যে আমাৰ জাতীয় গৌৰৱ বিহুক বিকৃত কৰিছে, তাত আমি গৰিহণা দিছোঁ। আৰু চৰকাৰে এনেকুৱা বহিৰাগত কোম্পানীৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু আমি জালুকবাৰী নাগৰিক কমিটিৰ তৰফৰ পৰা মানে এই কাৰ্যক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, আশা ৰাখিছোঁ যাতে পিছলৈ এনেকুৱা নহয়, তাৰ প্ৰতি চৰকাৰে দৃষ্টি ৰাখিব লাগে। খবৰ আৰু আছে, সমবিৰতি।